সচৰাচৰ আমি দেখিবলৈ পাওঁ যে কিছুমান মানুহে সকলো সময়তে বিজি হৈ থাকে ব্যস্ত হৈ থাকে নিজৰ সৈতে বা নিজৰ পৰিয়াল বন্ধু বান্ধৱী ওচৰ চুবুৰীয়া গাঁওবাসীৰ সৈতে অকণমান সময় উলিয়াই নিজকে যে সিহঁতৰ মাজত বিলীন কৰি দিব এটা যে ভাল মুহূৰ্ত মনৰ কথা বতৰা পাতিব তেনেকুৱা ধৰণৰ বৰ্তমান যেন সময়ৰ নাটনি হৈ পৰিছে সময়ৰ যেন অভাৱ হৈ পৰিছে বৰ্তমান মোবাইল স্মাৰ্টফোন হোৱাৰ লগে লগে মানুহ আৰু বেছি বিজি হৈ পৰিছে এতিয়া বন্ধু বান্ধৱীসকলৰ লগত কোনো ধৰণৰ কথা নাই অলৱেজ মোবাইলত মোবাইল টিপি টিপি আছে বিজি হৈ আছে আচলতে মহান দাৰ্শনিকসকলে এই বিজি সম্পৰ্কত কি কৈছে সেই কথাটোৱে আপোনালোকৰ আগত অৱগত কৰিবলৈ ওলাইছোঁ ইংৰাজীত এষাৰ কথা আছে বি প্ৰডাক্টিভ নট বিজি দেৰ ইজ ন' ৰিৱাৰ্ড ফৰ বেইং বিজি অল দ্য টাইম কি কৈছে বি প্ৰডাক্টিভ নট বিজি আমি আচলতে নিজকে প্ৰডাক্টিভ আমি কিবা কৰিব পাৰোঁ নেকি সেইটো কৰিবলৈহে আমাক পৰামৰ্শ দিয়া হৈছে নট বিজি আমি আচলতে সকলো সময়তে যদি বিজি হৈ থাকোঁ দেৰ ইজ ন' ৰিৱৰ্ড ফৰ বেইং বিজি অল দ্য টাইম আচলতে সকলো সময়তে বিজি হৈ থকাৰ পিছত কোনো পুৰস্কাৰ আচলতে নাই আমি কি বি প্ৰডাক্টিভ হ'ব লাগে আমি পৰিৱেশ পৰিস্থিতিৰ লগত খাপ খোৱাকৈ আমি নিজকেই এটা সম্পদৰূপে এটা প্ৰডাক্টিভ ৰূপে আমি গঢ় দিব লাগে নট বিজি আমি সকলো সময়তে ব্যস্ত থকাটোও ঠিক নহয় ব্যস্ত থাকিবও লাগিব কিন্তু সকলো সময়তে বিজি থকাটো উচিত নহয় গতিকে খুব গুরুত্বপূর্ণ কথা কথাটা হইছে বি প্রডাকটিভ নট বিজি দের ইজ নো রিওয়ার্ড ফর বেইং বিজি অল দ্য টাইম থ্যাংক ইউ ভেরি মাচ